নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। আৰু আজি মই সৰস্বতী পূজাৰ পাৰ্ট 2 মেকআপ লৈ আহিছোঁ। আৰু আজিৰ মেকআপটো মই নিজে নকৰোঁ, মই এজনী ভণ্টিক কৰি দিম আৰু সেই ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু প্ৰথমতে তাইক মই নিজে নকৰোঁ কিয়, মই শাৰী পিন্ধিব নাজানো। আৰু আজি শাৰীৰ লুক আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আৰু এইখন হৈছে শাৰীখন, একেবাৰে পুৰণা ডিজাইনৰ শাৰী হয়। এইখন মই জাপি থৈছোঁ। এইখন শাৰী, ইয়াৰ লগত ব্লাউজ পিন্ধাই মই এনেকৈ মেকআপটো কৰাম তাই আহি পালে মই আপোনালোকক দেখুৱাম বাৰু। আৰু চব বস্তু ৰেডি কৰি থৈছোঁ। খোৱা লোৱা হৈ গ'ল, এতিয়া বাজিছে 1:30। আৰু এতিয়াৰ পৰা ষ্টাৰ্ট কৰোঁ। 1 ঘণ্টা 1.5 ঘণ্টামান লাগিব মেকআপটো কৰোঁতে। অলপ প্ৰফেশ্যনেল টাইপ মেকআপ কৰিম আজি। সিদিনাখনতো আপোনালোকক চিম্পল মেকআপ দেখাইছিলোঁ, তাৰ এতিয়া পাৰ্ট 3ত আপোনালোকক আৰু চিম্পল মেকআপ দেখাম, কিন্তু আজি অলপ প্ৰফেশ্যনেল টাইপ মেকআপ কৰিম। সেইটো আপোনালোকক দেখুৱাম। চাই থাকিব ভিডিঅ'টো শেষলৈকে আৰু স্কিপ নকৰাকৈ। আৰু ভিডিঅ'টো চাই যদি ভাল পায় তেন্তে কমেণ্ট, লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু মোক আগুৱাই যোৱাত সহায় কৰিব বুলি আশা থাকিল। তেন্তে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ মেকআপটোৰ বাবে মোক যিখিনি মেকআপৰ প্ৰয়োজন গোটেইখিনি মই উলিয়াই লৈছোঁ। আৰু আমাৰ মডেলজনী আহিলে, আমাৰ মডেল ৰেডি। আৰু এতিয়া মই মেকআপ কৰিম, আপোনালোকক মেকআপবোৰ ষ্টেপ বাই ষ্টেপ দেখুৱাই থাকিম। ফাৰ্ষ্ট মই ইউজ কৰিম, এইটো হৈছে এল'ভেৰা জেল গুড ভাইবছৰ। আৰু এইটো প্ৰথমতে মইশ্চাৰাইজাৰ হিচাপত মই এইটো ইউজ কৰিম। এতিয়া মই মইশ্চাৰাইজাৰখিনি তাইৰ স্কিনত লগাই 2 মিনিটমান মাছাজ কৰি মই 5 মিনিটমান ৰখি দিম। আৰু এতিয়া মই লগাব লৈছোঁ হুডা বিউটিৰ প্ৰাইমাৰ। এইখিনিও মই 2 মিনিটমান মাছাজ কৰি 5 মিনিটমান ৰখিম, কাৰণ স্কিনত যাতে ধুনীয়াকৈ এবজৰ্ব হৈ যায়। আৰু আমি যিবোৰ কেমিকেল বুলিয়ে ক'ম, কাৰণ মেকআপৰ বস্তুবোৰত অলপ হ'লেও কেমিকেল মিক্স থাকে, আৰু সেইবোৰ যাতে আমাৰ স্কিনত সোমাই আমাৰ স্কিনখন বেয়া নহয়, সেইবাবে মইশ্চাৰাইজাৰ আৰু প্ৰাইমাৰ লগোৱা হৈ গ'ল। আৰু এতিয়া মই লৈছোঁ আইব্ৰু আঁকিব, আৰু ইয়াৰ বাবে মই লৈছোঁ জাষ্ট গ্লো জেল আইব্ৰু। আৰু এইটোৰে মই ধুনীয়াকৈ তাইৰ আইব্ৰুখিনি ফিল আপ কৰি ল'ম। তাই থ্ৰেডিং নকৰে, কাৰণ আইব্ৰুটো বহুত বেছি ডাঙৰ হয়। আৰু তাইৰ আইব্ৰুটো প্ৰথমতে মই ফিল আপ কৰি লওঁ, তাৰপিছত মই কাট ক্ৰিজ কৰিম। কেনেকৈ কাট ক্ৰিজ কৰোঁ আপোনালোকক দেখুৱাম। তাৰ বাবে মই লৈছোঁ, এয়া হৈছে ক্ৰাইলনৰ 27 নম্বৰ পেন ষ্টিক। আৰু এইটোৰে মই প্ৰথমতে তাইৰ থ্ৰেডটো মই কাট ক্ৰিজ কৰিম। আৰু তাৰপিছত আপোনালোকক মই কাট ক্ৰিজ কৰাৰ পিছত তাৰ লুকটো মই দেখুৱাই আছোঁ। আইব্ৰু কাট ক্ৰিজ কৰা হৈ গ'ল। আৰু এতিয়া মই যিহেতু প্ৰথমতে আই শ্বেডো বনাম, আৰু তাৰ বাবে মই তাৰ বেছটো বনাই লওঁ। আৰু তাৰ বাবে মই ইউজ কৰিছোঁ ক্ৰাইলনৰ 27 নম্বৰ পেন ষ্টিকটো। আৰু সেইটো ধুনীয়াকৈ মই আঙুলিৰে তাত ব্লেণ্ড কৰি লৈছোঁ। আৰু তাৰপিছত 27 নম্বৰটো যিহেতু অলপ ডাৰ্ক কালাৰ হয়, তাৰ ওপৰত মই লাইট কালাৰৰ বাবে ইউজ কৰিছোঁ 22 নম্বৰ পেন ষ্টিকটো। আৰু এইটো ইউজ কৰি মই ধুনীয়াকৈ তাক ব্লেণ্ড কৰি ল'ম। তাৰপিছত মই এই পেন ষ্টিকখিনি যাতে ছেড হৈ থাকে, তাৰ বাবে মই ইউজ কৰিছোঁ গালা পাউডাৰ। আৰু গালা পাউডাৰে মই ধুনীয়াকৈ ছেট কৰি ল'ম। আই শ্বেডৰ বাবে আমাৰ বেছটো বনোৱা হৈ গ'ল। এতিয়া মই লৈছোঁ ৰিভলিউশ্যনৰ আপোনাৰ আই শ্বেডো পেলেট। আৰু ইয়াৰ পৰা ব্ৰাউন কালাৰ আই শ্বেডোটো মই আউটাৰ কৰ্নাৰৰ পৰা ইনাৰ কৰ্নাৰলৈকে ব্লেণ্ড কৰিছোঁ। আৰু এইখিনি ব্লেণ্ড হোৱালৈকে মই ধুনীয়াকৈ ব্লেণ্ড কৰি ল'ম। আৰু যিহেতু আমাৰ ড্ৰেছযোৰ শাৰীখনৰ কালাৰটো হৈছে স্কাই ব্লুতকৈ অলপ ডাঠ, আৰু নেভি ব্লু নহয়, তেনেকুৱা কালাৰৰ এতিয়া মই আই মেকআপ কৰিব লাগিব, যিহেতু ড্ৰেছৰ লগত মিলিব লাগিব। সেইবাবে মই এটা আই লুক আপোনালোকক দেখুৱাই আছোঁ। প্ৰথমতে ব্লেণ্ড কৰি লৈছোঁ মই ব্ৰাউন কালাৰটো। এতিয়া মই অন্য এখন পেলেটৰ পৰা মই ল'ম শাৰীৰ কালাৰটো, যিহেতু ব্লু কালাৰ, এইটো বাবে মই ব্লু কালাৰটো লৈছোঁ। চিমেৰী ব্লু কালাৰ হয়। আৰু এইটো ফিংগাৰেৰে মই ইনাৰ কৰ্নাৰৰ পৰা মিডিললৈকে আনিছোঁ। আৰু এতিয়া আপোনালোকক ইয়াৰ ফাইনেল লুকটো দেখুৱাই আছোঁ। যিহেতু দুটা কালাৰ মিক্স হৈ যোৱা নাই, সেইবাবে পুনৰ মই ব্ৰাউন কালাৰটো লৈছোঁ আৰু ধুনীয়াকৈ দুয়োটা কালাৰ মিক্স কৰিছোঁ। আৰু এতিয়া মই ইয়াত দিম আমাৰ চিমেৰী কালাৰ ব্লু কালাৰটো মই ইয়াৰ ওপৰত দিম, যাতে জিলিকি থাকে চকুটো, সেইবাবে যাতে দেখিবলৈ ধুনীয়া হয়, সেইবাবে। এতিয়া মই আঁকিব লৈছোঁ আইলাইনাৰ। আৰু মই লৈছোঁ লেকমি আইলাইনাৰ। এইটোৰে মই ধুনীয়াকৈ থিক লাইনেৰে আইলাইনাৰটো আঁকি ল'ম। আৰু যিহেতু ইয়াৰ ওপৰত আইলেছেছ লগোৱা হ'ব, সেইবাবে একেবাৰে লাইটকৈ আঁকিছোঁ।
আমাৰ আই মেকআপটো কমপ্লিট হৈ গ'ল। এতিয়া মই মুখৰ বাবে মুখৰ মেকআপ কৰিবলৈ মই ইয়াৰ বেছটো বনাই ল'ম। ইয়াৰ বাবে মই লৈছোঁ তাইৰ ডাৰ্ক চাৰ্কেল অলপ আছে, সেইবাবে মই 27 নাম্বাৰটোৰে তাৰ ডাৰ্ক চাৰ্কেলবোৰ ঢাকিবলৈ 27 নাম্বাৰটো ইউজ কৰিছোঁ। ফিংগাৰেৰে ধুনীয়াকৈ ব্লেণ্ড কৰি ল'ম আৰু তাইৰ মুখত বেছি স্পট নাই, যিখিনি সৰু সৰু স্পট আছে সেইখিনিতো মই ধুনীয়াকৈ 27 নাম্বাৰটো লগাই ল'ম। আৰু এতিয়া মই ইউজ কৰিম 22 নাম্বাৰ পেন ষ্টিকটো ক্ৰাইলনৰ, আৰু এইটো হৈছে লাইট কালাৰ আৰু এইটো স্কিনৰ বাবে তাই শ্বুট কৰিব, সেইবাবে ইয়াৰ ওপৰতে মই লগাইছোঁ 22 নাম্বাৰ পেন ষ্টিকটো। এইটোৰে মই ফিংগাৰেৰে ধুনীয়াকৈ প্ৰথমতে লগাই লৈছোঁ। তাৰপিছত মই বিউটি ব্লেণ্ডাৰেৰে এইটো ব্লেণ্ড কৰিম। বিউটি ব্লেণ্ডাৰটো ধুনীয়াকৈ মই পানীত অকণমান টাইম ভিজাই তাৰ পানীখিনি এক্সট্ৰা যিখিনি পানী আছিল সেইখিনি চব মই ধুনীয়াকৈ আতি লৈছোঁ। আতি লৈ পেলাই মই স্কিনত ধুনীয়াকৈ তাইৰ এতিয়া ব্লেণ্ড কৰি ল'ম। এয়া ধুনীয়াকৈ মই তাইক গললৈকে তাইৰ পেন ষ্টিকটো লগাই লৈছোঁ। এতিয়া মই ধুনীয়াকৈ তাইক ব্লেণ্ড কৰিছোঁ। ক্ৰাইলনৰ পেন ষ্টিক এটা ফাউণ্ডেশ্যনৰ কাম কৰে। মই বিশেষ বেলেগ ফাউণ্ডেশ্যন ইউজ নকৰোঁ, এইকেইটা কৰিয়ে মই ডাইৰেক্ট মেকআপত যাম। এইবাৰ মই কৰিব লৈছোঁ কণ্ট্ৰ'ৰ, আৰু 27 নম্বৰটোৰে মই কণ্ট্ৰ'ৰ কৰিম আৰু ধুনীয়াকৈ তাইৰ কণ্ট্ৰ'ৰখিনি মই কৰি লৈছোঁ। কণ্ট্ৰ'ৰখিনি দিয়াৰ পিছত এতিয়া মই বিউটি ব্লেণ্ডাৰেৰে ধুনীয়াকৈ তাক ব্লেণ্ড কৰি ল'ম। কণ্ট্ৰ'ৰখিনি ধুনীয়াকৈ ব্লেণ্ড কৰা হৈ গ'ল। এতিয়া মই লগাব লৈছোঁ ব্লাছাৰ, আৰু লাইট পিংক কালাৰ লৈছিলোঁ, আপোনালোকক দেখুৱাবলৈ পাহৰি থাকিলোঁ। আৰু এতিয়া মই ধুনীয়াকৈ তাইৰ ব্লাছাৰটো ধুনীয়াকৈ লগাই ল'ম। ব্লাছাৰৰ কাম হৈ গ'ল। এতিয়া মই লগাব লৈছোঁ হাইলাইটাৰ। এইটো হৈছে চুইচ বিউটিৰ হাইলাইটাৰ। মই খুব বেছি ভাল পাওঁ এই হাইলাইটাৰটো, আৰু এই হাইলাইটাৰটোৰ দাম খুব বেছি কম, আৰু 300 মানৰ ভিতৰত আপুনি এই হাইলাইটাৰটো পাই যাব। মই লৈছিলোঁ, মই একজেক্ট দামটো পাহৰি গৈছোঁ, মই পাৰ্পলৰ পৰা লৈছিলোঁ, ডিছকাউণ্ট লৈছোঁ, ডিছকাউণ্টত বহুতকেইটা বস্তুৱেই লৈছিলোঁ। আৰু এতিয়া লাষ্ট ষ্টেপ হৈছে লিপষ্টিক, আৰু মই এতিয়া লৈছোঁ এটা নিউড কালাৰৰ লিপষ্টিক, আৰু তাইৰ লিপছত ধুনীয়াকৈ মই লিপষ্টিকটো লগাই ল'ম। আৰু ইয়াৰ পিছত আপোনালোকক ফাইনেল লুকটো মই দেখুৱাই আছোঁ। এতিয়া আমাৰ মডেল যাই আছে ফটো উঠিবলৈ। Say what you wanna say to me now. I wanna wake up with you in the morning. Show me there's nothing fake to me now. I wanna wake up with you in the morning. Say what you wanna say to me now. I wanna wake up with you in the morning. Show me there's nothing fake to me now. I wanna wake up with you in the morning. Turn this room, turn it to an ocean. Let me float around. Eyes closed, like we're dreaming even when we're not. You and me got a whole other meaning, I don't know how. You and me just know how it feels when we're falling in love. Say what you wanna say to me now. I wanna wake up with you in the morning. Show me there's nothing fake to me now. I wanna wake up with you in the morning. Say